আর দেখতে এই বয়সতো আমার সমাজমন্ত্রী আজি উপস্থিত থাকি আমার উৎসাহিত হয়েছে অনুপ্রাণিত আমাক মোডা হয়ে যায় চাই দিব এইফালে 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 মোক বলে হয়েছে ২৬ সংখ্যক শিবসাগৰ সন্মিলিত ৰঙালী বিহু সন্মিলন আজিৰে পৰা বৰ্ডিং খেলপথাৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী আৰম্ভ হৈছে। আজি পুৱাৰ পতাকা উত্তোলন কাৰ্যসূচী আনুষ্ঠানিকভাৱে সম্পন্ন কৰিছে উদযাপন সমিতিৰ সন্মানীয় সভাপতি বিশিষ্ট চিকিৎসক ডাক্তৰ প্ৰবুদ্ধ প্ৰসাদ চেতিয়াদেৱে। ইয়াৰ লগে লগে স্মৃতি তৰ্পণ কাৰ্যসূচী, যিসকল ব্যক্তিৰ প্ৰচেষ্টাত মহানুভৱতাত এই সন্মিলন গঢ় লৈ উঠিছিল তাৰ মাজৰ বহু কেইগৰাকী ব্যক্তি আজি আমাৰ মাজত নাই। সেই মহানুভৱ ব্যক্তিসকলৰ পবিত্ৰ সোঁৱৰণত আমি স্মৃতি তৰ্পণ কাৰ্যসূচী কৰিছোঁ। এই কাৰ্যসূচী কাৰ্যকৰী সভাপতি শ্ৰীযুত প্ৰদীপ খান্দেলিয়াই আনুষ্ঠানিকভাৱে সম্পন্ন কৰিছে। ইয়াৰ পিছতে শ্বহীদ তৰ্পণ কাৰ্যসূচী আছে আৰু প্ৰথম দিনৰ প্ৰথম আনুষ্ঠানিক কাৰ্যসূচী হিচাপে মঞ্চ মুকলি কৰিব শিৱসাগৰ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক শ্ৰীযুত দেৱজ্যোতি গগৈদেৱে। আৰু এই প্ৰতিযোগিতা উদ্বোধন হোৱাৰ লগে লগে আমি আন্তঃবিদ্যালয় হুঁচৰি বিহু প্ৰতিযোগিতাৰ আয়োজন কৰিছোঁ, য'ত ইতিমধ্যে শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ 60খন বিদ্যালয়ে অংশগ্ৰহণ কৰিছে। আৰু আমি সগৌৰৱে এটা কথা জনাবলৈ পাই নিজে কৃতাৰ্থ মানিছোঁ যে অসমৰ কোনো বিহুতলিত আয়োজন নকৰা এই প্ৰতিযোগিতা, এই প্ৰতিযোগিতাৰ মূল উদ্দেশ্যই হৈছে নতুন প্ৰজন্মক শিপাৰ সৈতে সম্পৃক্ত কৰা। বিহু আমাৰ পাঠ্যক্ৰমৰ আধাৰ হ'ল, বিহু আমাৰ পাঠ্যক্ৰমৰ ভিতৰত অন্তৰ্ভুক্ত হ'ল। আমাৰ প্ৰতিখন শিক্ষানুষ্ঠানত আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিহু হুঁচৰিৰ সৈতে তেওঁলোক জড়িত হৈছে, কিন্তু তেওঁলোকক শিক্ষানুষ্ঠানৰ চৌহদৰ বাহিৰত কোনো আমি মঞ্চ দিব পৰা নাই। সেইকাৰণে শিৱসাগৰ সন্মিলিত ৰঙালী বিহু সন্মিলনে আমি তেওঁলোকক মঞ্চ দিছোঁ, প্ৰতিযোগিতাৰ মাধ্যমেৰে তেওঁলোকক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ সুযোগ প্ৰদান কৰিছোঁ। কাৰণ এই ছাত্ৰ ছাত্ৰীসকলেই আমাৰ ভৱিষ্যত, আমাৰ জাতীয় জীৱনৰ, আমাৰ ঘাই শিপাডালৰ লগত তেওঁলোকক যদি এতিয়াই আমি পৰিচিত কৰাই দিব নোৱাৰোঁ, তেতিয়াহ'লে অনাগত দিনত আমাৰ জাতীয় জীৱনৰ প্ৰতি যিবোৰ অশনি সংকেত আহিছে, সেই অশনি সংকেত প্ৰতিৰোধ কৰিব পৰাকৈ আমি এটা শক্তিশালী জাতি গঠন কৰাত ক'ৰবাত কেতিয়াবা উজুতি খাম। সেইকাৰণে আমি নতুন প্ৰজন্মক বিহুৰ সৈতে জড়িত কৰি আমাৰ শিপাৰ লগত পৰিচয় কৰাই দিব বিচাৰিছোঁ আৰু সমান্তৰালভাৱে আমাৰ জাতীয় জীৱনৰ প্ৰতি আমাৰ যি দায়িত্ববোধ, এই দায়িত্ববোধ আমি পালন কৰিবৰ কাৰণে এই বিহু মঞ্চই এক এবাৰ অনন্য কাৰ্যসূচী আমি শেষৰ দিনা আমি ৰূপায়ণ কৰিম। আমি সন্মিলিত ৰঙালী বিহু সন্মিলনৰ লগত জড়িত আমি ব্যক্তিসকলে শিৱসাগৰৰ সামূহিক কল্যাণৰ কাৰণে এক আঁচনি আমি ঘোষণা কৰিম, যি আঁচনিত কেৱল সেৱা থাকিব, যি সেৱাত আমাৰ কৃষ্টি সংস্কৃতি ৰক্ষাৰ্থে আমি কাম কৰিম। আমি কাৰো পৰা দান মৰঙণি নোলোৱাকৈ আমাৰ সদস্যসকলৰ সহায় সহযোগেৰে আমি শিৱসাগৰৰ সমাজ জীৱনৰ কাৰণে সেৱা আগবঢ়াবৰ কাৰণে আমি পণ লৈছোঁ, য'ত আমাৰ কৃষ্টি ৰক্ষা হ'ব, য'ত আমাৰ বিহুৰ পৰম্পৰা ৰক্ষা হ'ব, য'ত আমাৰ বিহুৰ লগত সম্পৃক্ত হৈ থকা আমাৰ বিভিন্ন কৰ্মসূচী, কৃষি কৰ্মৰ পৰা আদি কৰি বয়ন শিল্প, এনেকুৱা বহুবোৰ কাম কাজৰ সৈতে আমি শিৱসাগৰ সন্মিলিত ৰঙালী